ফ্যান্স, নমস্কাৰ, স্বাগত মোৰ ইউটিউব চেনেললৈ। ফ্ৰেণ্ডছ, আজি ইয়াৰ চব সিহঁতে বোলে আটকিব আৰু চবে হাই দি দিয়া। কেইজনী ছোৱালী আছে? এজনী, দুজনী, তিনিজনী, চাৰিজনী, পাঁচজনী, ছজনী। ছজনী আহিছে, তো সিহঁতে আজি ইয়াত থাকিব। কিয়াকৈ চাওঁ যে তোমালোকে আঁকি থাকা। আঁকিব মানে ইয়াতে আগবঢ়াইছে মানে আঁকিব বোলে। সিহঁতকো দুটা এটা দেখাই দিওঁ কেনেকে আঁকিব লাগে। আজি আউটলাইনে শিকাম সিহঁতক। ফ্ৰেণ্ডছ, আউটলাইনটো কেনেকে আঁকিব চাওক। চাব ইয়াতে আউটলাইন কেনেকৈ ব্যৱহাৰ কৰিছে চাওক। এইটো কলহ মানে আউটলাইনটো এনেকৈ আনিছে। তো মই কৈছোঁ ইহঁতক কেনেকৈ কৰিব লাগে। এইটো চাওক, এনেকৈ দিল, এনেকৈ দিবলৈ দিছিলোঁ নে তোমাক? ইমান দাঁতকৈ আঁচ কৰিব নালাগে। প্ৰথম এই জুৰিয়া পাৰি দিছা দাঁতকৈ। আনিবা হা, এই অদৰকাৰী, এইবিলাক যে অদৰকাৰী চিনবিলাক, এডাল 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 মুচি দিয়া, অদৰকাৰীটো মুচি আনা। অদৰকাৰীবিলাক মুচি আনা। কোনে পাইছে? কোনে অলপ এইটো দাঁত কৰি দিয়া। অদৰকাৰী যোনকেইটা চিন আছে যে সেইকেইটা মুচি দিয়া। তাইক এটা দেখাই দিলোঁ, তাইক এইটো চাওক তাই বনাব। তো তুমি লৈ আহা, দুখন বহি আহি গৈছে এতিয়া। দুখন বহি, দুখন বহি এতিয়া কলহ চাওক, এতিয়া কলহ কি বনাই আছে। গোলটো বনাব পৰা নাই, জুই বেছি ঘঁহীয়া ঘঁহীয়া নাৰাকিবি। এতিয়া শিকাই দিওঁতে আঁকিছে এইটো, বা অলপ মেলি খেলি মেলি এটা হৈছে, কিন্তু হৈছেগৈ, যথেষ্টখিনি পাইছে। যিকেইজনে দেখুৱা নাই চেষ্টা কৰি আছে, নিজোটো ধুনীয়াই হৈছে লাহে লাহে, কিন্তু অকণমান মানে প্ৰথমতে দাঁত কৰিব নালাগে। তোমাৰ এইবিলাক ৰবৰ নানিবা, তুমি ৰবৰটো সলাই দিয়া, বুজিছা?
itu sao dan saya sak ya robo apunar designer robo ya robo di kam no hoy mane bela company banaise hoy enoka robo lasali nidibo chobi aki bole mane etu robo tu hal kam no hoy bohi patu nosto hoy koilo namasane boga robo tu je juntu kumol robo tu seto ani bole dekhi bole bhal lage lasali dhilo akopito hoy kintu kam no hoy loi happy na la hatu mata jadi kalau bisa ini bosku tuh nih lagi itu enak aja di kalau robo kita lihat pun মালকা গুলটো ভালকে বনাব পাৰে তুমি লৈ যা ৰবা লৈ যা জুই লৈ জুই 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 লৈ আহ জলদি আহ জলদি আহ এইটো এটা আঁকিছে কলহ চাপ ডেন্স এইটো কলহ হোৱা নাই তহঁতৰ পিছত মই যে কৈছোঁ যে এনে এনে এনেকে ঘৰ এটা বনাই ল'ব লাগে তহঁতে মোৰ কথা শুনিছিলি নে ঘৰ এটা বনাই ল'ব লাগে ঘৰটো বনাই ল'লে মানে গুলটো বনাওঁতে সহজ হয় এনেকে কিবা এটা আইডিয়া থাকে হ'ব একো নাই মহিয়াই মহিয়াই খহটা খহটি কৈছা ভালকৈ আনিবা প্লেনকৈ আনিবলৈ চাবা হা প্লেন কৰিবলৈ চাবা সমা গুলকৈ আনিবা এইটো মানে গুলকৈ আনিবা এনেকৈ গুলকৈ আনি কলহটো এইপিনে লগাওঁ ধুনীয়াকৈ আউটলাইনটো আনাচোন মানে এই বস্তুটো আঁকি আনা ধুনীয়াকৈ আঁকি আনা তুমি আনা তুমি আনা তুমি আনা এই এটা কলহ বনাইছে এইটো চাওক এইটো নাই সুকীয়া তোমালোকক যে কৈছোঁ যে এনেকৈ এটা চাৰি চুকীয়াকৈ বনাই ল'ব লাগে গম পালা এইটো ভিতৰতে বনাব লাগে এইটো ভিতৰতে যে গুলটো ধুনীয়াকৈ বনাব লাগে কলহটো গাটো কহটা কহটি হ'লে কেনেকুৱা হ'ব পানী দেখোন পুৰি বাগৰি যাব কলহটো ইহঁতৰ ভুলবিলাক চালে শুদ্ধটো শিকিব পৰা যায় এইটো ধুনীয়াকৈ বনাই আনে সিহঁতত মানে ভুলবিলাক চাই ভিডিঅ' বনাবলৈ বহুত অসুবিধা হয় ফ্ৰেণ্ডছ মানে দেখুৱাটো অলপ অসুবিধা হয় সদায় মই ভিডিঅ' ইহঁতক নবনাওঁ সিহঁতক শিকিবলৈ বোলে আহিবই দেওবাৰে দেওবাৰে
ভিডিও মানে বনাবলে বহুত অসুবিধা হয়ে যায়, শিকাটো মানে খেলিমেলি হয়ে যায় ভিডিও বনায় থাকলে, কারণ ভিডিওটো ক্যামেরাটো মই লব লাগে, ভিডিও মই বনাব লাগে যে সেইটো কারণে। আজি তো এনেকে খালি দেখাই দিছো আর মানুষকিজনী কোনকিজনী শিকিবলে আহিব, চাই লোক। তো তোমালোকে বাই এটা দি দিয়া সবে।